গাজা স্ট্রিপত ইসরায়েলের আক্রমণ তীব্রতর হয়ে উঠেছে। সাতটা দিনের যুদ্ধবিরতির অন্তত পুনৰ আৰম্ভ কৰা যুদ্ধই ভয়ানক ৰূপ ধাৰণ কৰিছে। এই পৰ্যন্ত গাজা ষ্ট্ৰিপত 17,780ৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে। তাৰ মাজতে ৰাষ্ট্ৰসংঘই উদ্বেগ প্ৰকাশ কৰি পুনৰ যুদ্ধবিৰতিৰ বাবে চেষ্টা চলাই আছে। ৰাষ্ট্ৰসংঘ নিৰাপত্তা পৰিষদত ইউনাইটেড আৰব এমিৰেটছে আনিছে যুদ্ধবিৰতিৰ নতুন প্ৰস্তাৱ, কিন্তু আমেৰিকাৰ বিধি পথালিৰ বাবে এই প্ৰস্তাৱ খাৰিজ কৰা হ'ল, যাক লৈ ৰাষ্ট্ৰসংঘত সমালোচনাৰ সন্মুখীন হৈছে আমেৰিকা। ইউনাইটেড আৰব এমিৰেটছেও যথেষ্ট সমালোচনা কৰিছে আমেৰিকাক, যিটো হাৰত হামাছ নিশেষ কৰাৰ অভিযানৰ নামত নিৰীহয় প্ৰাণ হেৰুৱাইছে। সেই দিশটোৰ প্ৰতি লক্ষ্য ৰাখি যুদ্ধবিৰতি বৰ্তমান অতিকৈ প্ৰয়োজন গাজা ষ্ট্ৰিপত, কিন্তু এই যুদ্ধবিৰতিৰ নতুন প্ৰস্তাৱ আনিও আমেৰিকাৰ বিধি পথালিৰ বাবে সেয়া কাৰ্যকৰী নহ'ল বা গ্ৰাহ্য নহ'ল, খাৰিজ কৰা হ'ল সেই প্ৰস্তাৱ। আমেৰিকাই নিজাববীয়া ভেটো ব্যৱহাৰ কৰিলে এই প্ৰস্তাৱৰ ক্ষেত্ৰত বিৰত থাকিল ভোটদানৰ পৰা, যাক লৈ যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছে আমেৰিকা। আৰু তাৰ মাজতে আমেৰিকাৰ বিৰুদ্ধে ইৰাণকে ধৰি বিভিন্ন দেশে অভিযোগ আনি আছে যে আমেৰিকাৰ পৃষ্ঠপোষকতাত, আমেৰিকাৰ হস্তক্ষেপত, আমেৰিকাৰ নিৰ্দেশত গাজা ষ্ট্ৰিপত ইজৰাইলে আক্ৰমণ চলাই আছে। আৰু তেনেকুৱা ধৰণৰ অভিযোগ চলি থকাৰ সময়তে, ৰাষ্ট্ৰসংঘত নতুন যুদ্ধবিৰতিৰ প্ৰস্তাৱ খাৰিজ হোৱাৰ সময়তে ইজৰাইল আৰু আমেৰিকাৰ মাজত হৈছে আন কিছু চুক্তি। আমেৰিকাই 106 মিলিয়ন সাহায্যৰ কথা প্ৰকাশ কৰিছে ইজৰাইলক। আমেৰিকাই ইজৰাইলক বিভিন্ন ধৰণৰ অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ, যুদ্ধাস্ত্ৰ যোগান ধৰিব বা ইজৰাইলে আমেৰিকাৰ পৰা ক্ৰয় কৰিব এই যুদ্ধ চলাই নিয়াৰ বাবে। আৰু এই কাৰণসমূহৰ বাবেই পুনৰ আমেৰিকাৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰিছে বিভিন্ন দেশ। তাৰ মাজতে গাজা ষ্ট্ৰিপত হামাছ নিধনৰ অদম্য অভিযান চলাই ৰাখিছে ইজৰাইলে, যি আক্ৰমণত বিগত 24 ঘণ্টাত পুনৰ প্ৰায় 350ৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে। ৰাষ্ট্ৰসংঘই প্ৰকাশ কৰিছে যে দুৰ্ভিক্ষই এতিয়া জুৰুলা কৰিছে গাজা ষ্ট্ৰিপৰ সাধাৰণ জনতাক। প্ৰতি 10 জনৰ বিপৰীতে 9 জনে ভোকাতুৰ হৈ আছে, অনাহাৰে অনিদ্ৰাৰে সময় পাৰ কৰিবলগীয়া হৈছে। লাখ লাখ লোক বৰ্তমান গাজা ষ্ট্ৰিপত ভোকাতুৰ, দুৰ্ভিক্ষৰ সৈতে সহাৱস্থান কৰিছে লাখ লাখ লোকে। গতিকে তেনেকুৱা এটা মানৱতাৰ চূড়ান্ত সংকটত ভোগা গাজা ষ্ট্ৰিপত এতিয়াও চলি আছে ৰক্তক্ষয়ী সংঘাত। হামাছ নিশেষ নোহোৱা পৰ্যন্ত এই যুঁজ চলাই যোৱাৰ হুংকাৰ দি গৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে।